চেনাইলৈ বোৱা গামোচাখন দেখোন এইবাৰ পাতৰ শালতে থাকিব। গছৰ কপৌ ফুল পাহ দেখোন এইবাৰ গছতে মৰহি যাব। নুশুনো এইবাৰ ঢেঁকীৰ মাত, নুশুনো এইবাৰ ঢোলৰ মাত। ঢোলটো ধোৱা চাঙতে থাকিব দে পিতাই, নালাগে গুচাব এলান্ধু। এইবাৰ বিহু নহয় পিতাই, এইবাৰ বৰ বিহে হ'ব। ঢোলৰ মাত শুনি ৰব নোৱাৰা নাচনীজনী, ভাতৰ পাত এই লৰমৰা নাচনীজনী থাকিব পাৰিব জানো ঘৰত? এইবাৰ বিহু নহয় পিতাই, এইবাৰ বৰ বিহে হ'ব। কুলিজনীও দুখ মনে বিনাব গছত, পোনাকণ আহিছে বুলি পদূলি মূৰত বাট চাই থকা আইজনীও নাকান্দিব জানো? এইবাৰ বিহু নহয়, এইবাৰ বৰ বিহে হ'ব। ঘৰতে থাকো পিতাই, ঘৰতে থাকো ককাই, ঘৰতে থাকো আই, নহ'লে হাত ধুই ধুই যাবগৈ লাগিব চিৰদিনৰ বাবে।